কালিলৈ 5 বজাত ফ্ৰী আছা? কাইলৈ 5টা বজাত ফ্ৰী আছা? কালি পাঁচটা, কালি গধূলি 5টালৈকে ফ্ৰী থাকিমে মই। 5 বজাত মোৰ ৰুমত আহিব পাৰিবা? 5টা বজাত মোৰ ৰুমত আহিব পাৰিবা? কোনফালে? ৰামনগৰ। ইমান দূৰ? শুনা না, এটা ভিডিঅ' কল কৰোঁ। ভিডিঅ' কল এটা কৰিম নি? তাতে লাইট আমাৰ বন্ধ হৈ আছে। কি লোৱা আকৌ? হা? এগৰাকী দুখীয়া অসহায় মহিলাক দিব্যই শোধনাগাৰত ঠিকা ভিত্তিক কাম দিয়াৰ বিনিময়ত এজন শ্ৰমিক সংগঠনৰ নেতাই অশ্লীল প্ৰস্তাৱ দিয়া ঘটনাই অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ইতিমধ্যে অশ্লীল প্ৰস্তাৱ দিয়া কথোপকথনৰ অডিঅ' সামাজিক মাধ্যমত ব্যাপক প্ৰচাৰ হৈছে। অভিযুক্ত শ্ৰমিক নেতাজন দিগবৈ AOC কণ্ট্ৰেকচুৱেল লেবাৰ ইউনিয়নৰ যুটীয়া সম্পাদক জগত বেজবৰুৱা বুলি জানিব পৰা গৈছে। ইতিমধ্যে শ্ৰমিক সংগঠনটোৱে জগতক সংগঠনটোৰ পৰা অব্যাহতি ৰাখিছে। প্ৰায় 2 বছৰ ধৰি স্বামী আঁতৰি থকা দিগবৈ এগৰাকী 2 সন্তানৰ মহিলাই ঠিকা ভিত্তিত দিগবৈ শোধনাগাৰৰ অধীনত থকা AOD চিকিৎসালয়ত কাম কৰি আছিল। কিন্তু হঠাৎ ঠিকা প্ৰতিষ্ঠানৰ ছুপাৰভাইজাৰ সঞ্জয় যাদৱে মহিলাগৰাকীক কামৰ পৰা উলিয়াই দিয়ে। জগত বেজবৰুৱাই 1 সপ্তাহ তেওঁৰ লগত সময় দিলে পুনৰ কামত নিয়োজিত কৰাৰ লগতে টকা পইচা দিও সহায় কৰিব বুলি ফোনযোগে প্ৰস্তাৱ দিয়ে। বেজবৰুৱাই ৰামনগৰৰ ভাড়াঘৰলৈ লৈ যোৱাৰ প্ৰস্তাৱ দিয়ে মহিলাগৰাকীক। মহিলাগৰাকীৰ অভিযোগ অনুসৰি বেজবৰুৱাই এদিন দিগবৈ চহৰত লগ ধৰি বিভিন্ন ধৰণৰ অশ্লীল প্ৰস্তাৱ দিছিল বুলি মন্তব্য কৰে। প্ৰথমে শুনক সেই কল ৰেকৰ্ডিং। সেইটো বাদ দিয়া, তুমি মই তোমাক ডিউটিহে জইন কৰাব লাগে। অঁ ঠিক আছে, হ'ব। সেইটো উলিয়াবই লাগিব বুলি কথা নাই। মই তোমাক ডিউটিহে জইন কৰাব লাগে। ঠিক আছে, হয়নে নহয়? হয়। কাইলৈ 5টা বজাত ফ্ৰী আছা? কালি 5টা, কালি গধূলি 5টালৈকে ফ্ৰী থাকিমে মই। 5টা বজাত মোৰ ৰুমত আহিব পাৰিবা? কোনফালে? ৰামনগৰ। ইমান দূৰ? একেবাৰে ৰাস্তা কিনাৰত। আমাৰ এই অফিচত গ'লে নহ'ব নি? অফিচত নহ'ব মানে সোনকালে গৈ অলপ দেৰি বহিলোহেঁতেন মই। অফিচত নহ'ব, অফিচত নহ'ব। লাগিলে হেৰি কৰিম, মই 5টা বজাত তোমাক ফোন কৰিম, ডিউটিৰ পৰা ওলাই তুমি কোনফালে থাকা মই লাগিলে লৈ আহিম তোমাক। ঠিক আছে, আপুনি ফোন কৰিব। কৰিম, অঁ কৰিব। যদি মই ফ্ৰী থাকোঁ মই আপোনাক কৈয়ে দিম বাৰু। কালি তুমি মোক মানে তুমি ফোন কৰিলেও মোক নোপোৱা, যিহেতু মই ফোনটো মানে মটৰচাইকেলতে ৰাখি দিম ন। মইতো ভিতৰত সোমাই যাওঁ, মই 5টা বজাৰ পিছতে ওলাওঁ, গতিকে মইয়ে ফোন কৰিব লাগিব তোমাক। ঠিক আছে, যদি তুমি ফ্ৰী আছা তেতিয়া ওলাই থাকিবা, মই লৈ আহিম লাগিলে লগত। অঁ অঁ হ'ব হ'ব। অঁ অঁ তুমি মোক বিশ্বাস কৰা, মোকো তুমি মোক তুমি সহায় চাহ দিয়া, মই তোমাক চাথ দিম। তোমাৰ কাম ঘৰত তোমাক অকল ডিউটি জইন কৰিব লাগে, হয় কথা সেইটোৱে, বুজিলে? হবনে? হব হব। অঁ হব বুলি ক'লে হ'ল আৰু, আৰু বেলেগ এই কোনোবাই পল্লৱী সংগীতা এইবিলাক মতলব নাই, বাদ দিয়া, যে যি লগাই লগাই থাকক। হয়, তোমাক মই ডিউটি কেনেকে জইন কৰাব লাগে মই ক'ম। ঠিক আছে, তোমাৰ তাততো যাবলৈ সুবিধা নাই চাগে? নাই, আমাৰ চব ঘৰ মানে মা হেঁতি চবে যায়, মানে এনেই আহিব পাৰিব আপুনি, আছে আৰু। এনেই যোৱা আৰু ইটো কাম বেলেগ কামত যোৱা বেলেগ কথা ন। এনেই গ'লেও এই বেয়া হ'ব, তাত মই নাযাওঁ। তাৰমানে কি হয়, মোৰ ইয়াতে 5টা বজাত কোনো নাথাকে, মই ইয়াত য'ত থাকোঁ। 5টা বজাত ইহঁতি এই মালিকৰ ঘৰৰ মানুহো মানে কি হয়, মালিকজন তোমাৰ টুকটুকি চলে, তাৰপিছতে মালিকনী কি হয় ছোৱালীজনী লৈ টিউচনলৈ গুচি যায় 5টা বজাত, 5:10-15 গুচি যায় আৰু। এতিয়া ধৰা তোমাৰ ইহঁতি 6:30-6:40 আহি পাৰে, সিমানলৈকেতো আমি ফ্ৰী হৈ যাম ন। হয়, কাইলৈ ফোন কৰিম। কৰিবা, ভিডিঅ' কল এটা কৰিম নি? তাতে লাইট আমাৰ বন্ধ হৈ আছে। কি লোৱা আকৌ? হা?
এইটো দি লোৱা আকৌ মা হেতি মানে আছে যে মা হেতু বেলেগ ৰুমতে থাকে ভতিজা ভতিজা ন একো নহয় ভতিজা ডাঙৰ হয় সেইটো চাইডতে হৈছে একো নহয় তুমি অকণমান চাইডত কৰিবা মই চাইডতে হৈছো কিন্তু পুষ্টিটো আছে যে সেইকাৰণে কৈছোঁ একো নহয় এইটো কলটা কম বুলি ভাবিছোঁ লাইট সঁচাকে মোৰ বন্ধ আছে এতিয়া জ্বলালে মা হেতি কিবা এটা ক'ব যে সেইকাৰণে আকৌ তেতিয়াহ'লে মই কাইলৈ 5টাত ওলাই ফোন কৰিম দেই অঁ অঁ মই একচুৱেলি আই চি মেডিকেলত আমাৰ ডিগবৈ আই চি মেডিকেলত এবছৰ ধৰি কাম কৰি আছোঁ ৰিলিভাৰত তাৰপিছত হঠাৎ এতিয়া মানে কামটো ভালেকৈ কৰি আছিলোঁ তাৰপিছত কি হ'ল আপোনাৰ মই আমাৰ ছট পূজা বুলি মই ছুটি লৈছিলোঁ দুদিনমানৰ মানত তাৰপিছত আমাৰ ছুপাৰভাইজাৰে মানে হঠাৎ মোক কামৰ পৰা বহাই দিছে ছুপাৰভাইজাৰ আমাৰ সঞ্জয় যাদৱ তেখেতে বহোৱাৰ পিছত মই তেখেতক সুধিবলৈ বহুত মানে কেলে মোক বহাইছে ফোন কৰিলোঁ তেখেতে মোৰ ফোনটো নধৰে মই আন কাৰোবাক ফোন কৰি কওঁ যে তেখেতক কৈ দিয়ক মোৰ ফোনটো ৰিচিভ কৰিবলৈ কিন্তু তেখেতে মোৰ ফোন নধৰে সেইবুলি মই কামত মানে বহাই থোৱাৰ কাৰণে মই আমাৰ মেডিকেলৰ ডিপাৰ্টমেণ্টৰ মানে আমাৰ ছিনিয়ৰ দাদা বুলবুল গগৈ বুলি তেখেতৰ ওচৰলৈ যাওঁ তেখেতক কওঁ যে দাদা মোৰ এনেকৈ এনেকৈ কামত বহাই থৈছে আজি ইমান দিন ধৰি আৰু সেই বুলিহে মই মানে দাদাৰ ওচৰলৈ গৈছিলোঁ তো দাদাই কৈছে ঠিক আছে তুমি অফিচত আহিবা আমি অফিচতে মানে কথাখিনি কৰিম অফিচত গ'লোঁ সেইদিনাখন আমাৰ কল্যাণ দাস দাদা তাৰপিছত আৰু এজন দাদা আছিলে তেখেতৰ নামটো মই একচুৱেলি গম নাপাওঁ আৰু এজন ছিনিয়ৰ দাদা আছিলে তিনিজনৰ মাজত মানে কথাখিনি পতাৰ পিছত মানে কৈছে ঠিক আছে তুমি নেক্সট ডে 6টাত আহিবা অহাৰ পিছত মই যেতিয়া নেক্সট ডে 6টাত গৈছোঁ তেতিয়া বেজবৰুৱা দা আছিলে বেজবৰুৱাৰ লগত কথাখিনি পতাৰ পিছত কৈছে ঠিক আছে হৈ যাব তোমাৰ আৰু সঞ্জয়ৰ মাজত কিবা মিছআণ্ডাৰষ্টেণ্ডিং হৈছে কিবা ভুল হৈছে মই কৈছোঁ হয় তেখেতে লোকৰ কথা শুনি মোক কামত পৰা বহাই দিছে এবাৰ মানে মিলা মিচিকৈ কথাটো হৈ গ'লে ভাল হ'লহেঁতেন কিন্তু তেখেতে মানে কৈছে কি নহয় বোলে মোৰে ভুল মই কৈছোঁ আমাৰ ছুপাৰভাইজাৰ যদি মোৰ ভুল তেন্তে আপুনি মানটো আনি দিয়ক মই মানটোৰ ওচৰত মাফিও খুজিম বুলি কৈছোঁ কিন্তু তেখেতে মানে কৈছে একো মানে মান্তি হোৱা নাই তেখেতে মোক কৈছে যে প্ৰুভ কৰি দিয়া কেনেকৈ মই প্ৰুভ কৰিম সেইটোতো মই একো নাজানো মানে আমাৰ ৰিলিভাৰ মাজত মানে কিছুমান পাৰ্চনেল কথা হৈছিলে আমাৰ ছুপাৰভাইজাৰৰ লগত সেইখিনি কথা বোলে মই লিক আউট কৰিছোঁ কথাটো মানে আমাৰ পইচা লৈ মানে ৰিলিভাৰৰ আমাৰ ছুপাৰভাইজাৰক দিব লাগিছিলে মানে আমি কাম দিছে আমাক মানে চবে কম মানে এটা হেৰি কমিশ্যন এটা কমিশ্যন হিচাপত মই আমাৰ মাজতো কথা হৈছিলে 200 টকাকে পাৰ ডে কিন্তু মইতো দিয়া নাই বেলেগে দিছে এতিয়া তাৰপিছত সেইখিনি কথাটো মইতো লিক আউট কৰা নাই সেইবুলি তেখেতে মোক বহাই দিছে তাৰপিছত মই বেজবৰুৱাৰ লগত কথা পতাৰ পিছত মই ঘৰলৈ উভতি আহিবলৈ আমাৰ দাদাহেঁতি আমাৰ ইউনিয়ন অফিচ লেবাৰ ইউনিয়ন কনষ্ট্ৰাকশ্যনৰ মানুহখিনি কৈছে দাদা সেইফালেই যাব বালিজান ফালে তুমি তাৰ লগতে যাবা আমাৰ কেণ্টিনৰে দাদা আছিলে তেখেতৰ নামটো একচুৱেলি গম নাপাওঁ মই ক'লোঁ মই নাযাওঁ মই খোজকাঢ়ি যাম অলপ আমাৰ বাচ্চাহঁতৰ কাৰণে মানে পুষ্টিকেইটাৰ প্ৰজেক্টৰ বস্তু আনিব লাগে সেইবুলি মই খোজকাঢ়ি চিভিল মেডিকেললৈকে পালোহি চিভিল মেডিকেল পাওঁতে বেজবৰুৱা দাই মানে বাইক লৈ পিছফালৰ পৰা আহিছে জগত বেজবৰুৱা তেখেতে বাইক লৈ ৰখাই দিছে কৈছে বহা মই এৰি দিম মই কৈছোঁ নাই মই নাযাওঁ তেখেতে মানে আকৌ কৈছে নহয় বহা বহা এৰি দিম সেইবুলি মই উঠি কিনা চাৰিআলিত নামিছোঁ চাৰিআলিত নামোতে তেখেতে মোক ইমান বেয়াকৈ মানে কথা কৈছে অশ্লীল কথাখিনি কৈছে মানে কৈছে কি তুমি মোক চাবা মই তোমাক চাম তুমি মোৰ কথা মানি চলিবা মই সেনেকুৱা কৰিম কিন্তু ইমানকৈ মানে কথা কৈছে মই সেইখিনি কথা সেই সময়ত মানে একো ভাবিব পৰা নাই আৰু সেই সময়ত কথা এইটো হ'ল যে মই যদি তাত কিবা এটা ষ্টেপ ল'লেহেঁতেন তেনে আমাৰ ইউনিয়নত এটা বহুত ডাঙৰ বদনাম হ'লেহেঁতেন সেইবুলি মই এটা মানে তাত মাত দিয়া নাই আৰু বেলেগ যদি মই তাক চেণ্ডেল খুলি মাৰিলেহেঁতেন তেতিয়া পাব্লিকে তেখেতক এনেই মাৰিলেহেঁতেন এটা মাইকী মানুহৰ লগত তেখেতে ইমান বেয়া কথা কেনেকৈ ক'ব পালে বুলি সেইখিনি ভাবি মই তেখেতৰ এজৰ এটা লিমিট ভাবি তেখেতৰ আমাৰ ইউনিয়নৰ চবৰ বদনাম নহওক বুলি সেইখিনি কথা তাতে বাদ দি মই ঘৰত আহিলোঁ ৰাতি তেখেতে 10:30 মানত তাৰপিছত মোক ফোন কৰিছে ফোন কৰাৰ পিছত আকৌ তেখেতে মানে কৈছে তেতিয়া মই গম পাইছোঁ তেখেতে মানে সেইখিনি লাইনৰ কথা ক'ব সেইবুলি মই তেখেতৰ প্ৰত্যেকখিনি কথাত মানে অঁ বুলি কৈ আছোঁ মানে মানতি দি আছোঁ যে হয় অঁ এনেকুৱা হয় তেখেতে কৈছে অকলে হৰীয়া মানুহ এনেকুৱা হয় লাইফত মই কৈছোঁ হয় এইটোও হয় তাৰপিছত এনেকুৱা কওঁতে কওঁতে তেখেতে নিজৰ লাইনটো ধৰিলে লাইনটো ধৰাৰ পিছত কৈছে মোক চাবা তুমি ময়ো চাম আমাৰ ইমান দিনত এনেকুৱা ভাড়াঘৰত আহি বা মই 5টা বজাত ল'বলৈ আহিম মানে এইখিনি ৰেকৰ্ডিংখিনি হৈছে আৰু তাত মই নিজে মান্তি হৈছোঁ কেলৈ কি সেই সময়ত তেখেতৰ কথাটো মোক ৰেকৰ্ড কৰিবলৈ আছিলে সেই বুলি নহ'লে তেখেতে নিজৰ কথাটো মোক নক'লেহেঁতেন
সেই বুলি মই অঁ অঁ বুলি কৈ আছিলোঁ। নহ'লে মোৰ কোনো স্বীকৃতি নাছিলে তাত ক'বলৈ। সেই মানুহজনৰ মানে কথাখিনি মই আন মানে আমাৰ ডাঙৰ ছিনিয়ৰ দাদাহঁতৰ ওচৰত মানে কথাখিনি থ'বৰ কাৰণেহে মই তেখেতৰ কথাটো ৰেকৰ্ড কৰিলোঁ আৰু সেইবুলিহে মই মান্তি হৈছিলোঁ। সেইকাৰণে মোৰ ওচৰত আৰু কোনো চইচ নাছিলে। সেইদিনাখন মই ৰাতিপুৱাই অফিচলৈ গ'লোঁ। আমাৰ মেডিকেলত ছুপাৰভাইজাৰ আছিলে, ছুপাৰভাইজাৰক গৈ কিনে ৰেকৰ্ডিংটো দেখালোঁ যে শুনক এতিয়া আপুনি মোক কি চাকৰিটো দিব নি, মই এইখিনি মান্তি হ'লে। তেখেতে কৈছে কি কথা কয় মোক মানে উল্টাকৈ। তাৰপিছত আমাৰ দাদা এটি চবে আছিলে মেডিকেলত, চবে আহিলে খং কৰিলে যে এনেকুৱা এজনী মহিলাগৰাকীৰ লগত কেনেকৈ এইটো হ'ব পালে। সেইকাৰণে মই এইখিনি কথা আমাৰ মানে ডাঙৰ দাদাহঁতি কৈছে কি ঠিক আছে মই এতিয়া কিবা এটা বিচাৰ কৰি দিম। আৰু মই আমাৰ এই লেবাৰ ইউনিয়ন কনষ্ট্ৰাকশ্যন অফিচলৈ নোযোৱাতকৈ মানে ভাল নুবুজি মই আমাৰ BMS মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টলৈ এখন মানে লেটাৰ এখন লিখি মই নিজৰ জাষ্টিচৰ কাৰণে এটা লেটাৰ প্ৰেৰণ কৰিছোঁ যাতে মই নিজৰ ন্যায়টো মই পাওঁ। সেনেকা মানুহ যদি আমাৰ এটা জগত বেজবৰুৱাৰ নিচিনা মানুহ সেইটো পদত থাকি এটা মাইকী মানুহৰ যদি মিছ ইউজ কৰে কামৰ বিষয়ে সেইটো ভাল নহয়। আৰু যাতে আগত ফিউচাৰত ইনকেছ কোনো মহিলাৰ লগত এনেকুৱা নহওক সেইটোৱে মই বিচাৰোঁ। সেই বুলিয়ে মই আমাৰ BMSৰ ছাৰহঁতকো মই এইখিনি মানে নিজৰ লেটাৰখন দিবলৈ মানে আগবঢ়াবলৈ আৰু জাষ্টিচৰ কাৰণে লেটাৰ মানে হেৰি কৰিবলৈ দিছোঁ। অঁ মই মানে যেতিয়া গৈছিলোঁ মই কথাটো কৈছোঁৱে তেখেতে মোক কৈছে যে মানে লেটাৰ লিখি দিছোঁ ইয়াতে তোমালোকে তুমি চাইন কৰি দিয়া। মই বাৰে বাৰে কৈছোঁ যে মই আজি নকৰোঁ, আমাৰ BMS ছাৰ আমাৰ চবে থাকিব তেতিয়াহে মই মানে লেটাৰটো লিখিম। তো তেখেতে কৈছে নহয় আজিয়ে কৰা, কালি কাৰো ওচৰত সময় নাই। আমাৰ ধ্ৰুৱদাহেঁতি, আমাৰ প্ৰেচিডেণ্ট ছাৰহেঁতি, তাৰপিছত জানমণি দলে যোনজন ৰিলিভাৰ আছিলে তেখেতে মানে মোক কাগজত লিখা আছে মানে মই কম্প্ৰমাইজ কৰিছোঁ তেখেতে যি ভুল কৰিছে আৰু সেই ভুলখিনি মানে তেখেতে স্বীকৃতি কৰিছে আৰু ফিউচাৰত তেখেতে ইনকেছলি কাৰো লগত নকৰিবই এনেকুৱা, আৰু যদি কিবা এটা কৰে তেন্তে ষ্ট্ৰিক্টলি একশ্যন লোৱা হ'ব বুলি কৈছে। সেনেকুৱাকৈ নাই কৰা কেলেকি মোক তাৰ পৰা ওলাবলৈ হৈছিলে আৰু মোক 6:30 বা 10:50 তাত মই 10:50 ঘৰত আছিলোঁ। ঘৰত পাওঁতে মোৰ 10:45 পাই গৈছিলে মানে ঘৰত পাওঁতে 10:45 হ'ল। একো ষ্টেপ লোৱা নাই, আমাৰ আন নাই চাকৰি ঘূৰাইও পোৱা নাই। তেখেতে মোক কথা দিছিলে ঠিক আছে কৰিলেও তুমি চাকৰি পাই, কিন্তু কোনো ষ্টেপ লোৱা নাই আৰু মোক ডিউটিৰ পৰা আজি বহাই 15-20 দিনমান হৈ গৈছে, মই ঘৰতে বহি আছোঁ। হৈছে তেখেতে মানে মোৰ বহুত হেল্প কৰিছে আৰু তেখেতক মই বহুত বহুত ধন্যবাদ জনাইছোঁ যে আগতো কোনো মহিলা যদি মানে দুখিত থাকে মানে তেখেতে যাতে এনেকৈ হেল্প কৰক মই ইমানেই বিচাৰোঁ আমাৰ BMS ডিষ্ট্ৰিক্ট তিনিচুকীয়ালৈ। জগত বেজবৰুৱা বা একচুৱেলি ইউনিয়নৰ কোন হয় কি হয় মই ইমানকৈ নাজানো। মোক মানে একচুৱেলি মই জানমণি বালে ফোন কৰিছিলোঁ বা এনেকুৱা কথা, তাৰপিছত জানমণি বা বুলবুলৰ ওচৰলৈ গ'ল, বুলবুল দাহঁতৰ লগতে কথা হৈছিলে। তাৰপিছত মানে আগৰ পৰাহে গম পাইছোঁ যে বেজবৰুৱা দা তাত কিবা এটা আছিলে পদত আৰু তেখেতে হেল্প কৰি দিব বুলি কৈছিলে। অঁ তেখেতে কৈছে 5 বজাত আহিবা মানে বেয়াকৈ কৈছে আৰু। তাৰপিছত কৈছে কি আমাৰ ঘৰৰ মালিক নাথাকিব সিমান টাইমত। মই মানে সেইখিনি কথা অঁ বুলি কৈ আছোঁ, মান্তি হৈছোঁ কেলেকি তেখেতৰ কথাটো মোক ৰেকৰ্ড কৰিবলৈ আছিলে, নহ'লে তেখেতে কথাটো ঘূৰাই দিলেহেঁতেন। আৰু মই আজি অঁ কৈছোঁ বুলি কাৰণেহে তেখেতৰ কেৰেক্টাৰটো ওলাই আহিছে, কেলেকি আগতো তেখেতে যদি কিবা এটা। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱা, ৰিপৰ্ট এনিটাইম 24।